ঘৰ নিৰ্মাণ সম্পৰ্কীয় আপোনাৰ প্ৰশ্ন থাকিলে আমাৰ বিশেষজ্ঞসকলৰ পৰামৰ্শৰ বাবে মন্তব্য বাকচত সোধক। আৰু গৃহ নিৰ্মাণ আপডেটৰ বাবে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰক আৰু বেল আইকনত ক্লিক কৰক। কংক্রিট মিশ্রণ তৈয়াৰ কৰাৰ বাবে মেনুয়েল মিক্সাৰতকৈ ড্ৰাম মিক্সাৰ অধিক কাৰ্যকৰী। ই কংক্রিটটো বৃহৎ পৰিমাণত আৰু কম সময়ত তৈয়াৰ কৰে। জানিলো আহক কেইটামান কথা ড্ৰাম মিক্সাৰৰ পৰা কংক্রিট তৈয়াৰ কৰাৰ বিষয়ে। ভালদৰে মিহলি কৰাৰ পৰ্যাপ্ত ক্ষমতা থকা এটা মিক্সাৰ বাছনি কৰক। প্ৰথমে মিক্সাৰটো ভিতৰৰ পৰা পৰিষ্কাৰ কৰক। আগৰ কামৰ পৰা থাকি যোৱা লেতেৰাবোৰ পৰীক্ষা কৰক আৰু ড্ৰামত ভিতৰৰ পৰা চিমেণ্ট স্লাৰীৰ এটা তৰপ লগাওক। ড্ৰাম মিক্সাৰৰ ব্লেডবোৰ পৰীক্ষা কৰক। ইয়াত কোনো ক্ষতি হোৱা উচিত নহয়। মিক্সাৰত সঠিক পৰিমাণ আৰু অনুপাতত সামগ্ৰী ভৰাওক। এইটো ভাল মানদণ্ডৰ কংক্ৰিটৰ বাবে প্ৰয়োজনীয়। আৰু মিক্সাৰটো কমেও 2 মিনিট সময় মিহলি কৰি থাকক। লক্ষ্য কৰিব যাতে মিশ্ৰণটোত অত্যাধিক পানী যোগ কৰা নহয়। ইয়াৰ ফলত মিশ্ৰণটোৰ শক্তি হ্ৰাস হৈ যায়। এয়া আছিল ড্ৰাম মিক্সাৰৰ পৰা কংক্ৰিট তৈয়াৰ কৰিবলৈ কিছুমান সহায়ক কথা। যদি আপোনাৰ এই সম্পৰ্কিত কোনো প্ৰশ্ন আছে, তেন্তে অনুগ্ৰহ কৰি তলৰ মন্তব্য শাখাত আমাক জনাওক। চাই থাকক ঘৰৰ কথা আল্ট্ৰাটেকৰ তৰফৰ পৰা।